উলিয়াই পেলাই খেলিবলৈ লগালগ গা ধুমগৈ আৰু ভাত খাম যাম মা দিব আৰু পিছত দিবলৈ গ'লে চিন্তা কৰিব নালাগে বৰশী লৈ আহিছোঁ এনেই নেকি আমাৰ পুখুৰী সিঁচি আছে হ'ব হ'ল আৰু এই গছজোপা কৰিলে থৈ দিয়ক কিন্তু পানী আহিব তাত আৰু এডোখৰ সিঁচি লওক ভাল সেইডাল অকণ ওপৰ লাগি হৈ গৈছে বনাই দে সেইটো একদম পুৰা খাচি দে আৰু তললে হেঁচ ৰছীডাল ওপৰলে হ'ব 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 আমাৰ বহুত মাছ মিলগৈ আৰু সেইকণে উঠাই দি সিঁচিব লাগিব নেকি আৰু অকণমান সিঁচি দিব লাগিব ল'ৰা কৰি দে সিঁচি দিয়া মানুহৰ টান কি হ'ল কি মাছ আছা না গ'ল আকৌ আহিব তললৈ যাবগৈ তললৈ আকৌ ডুপ্লিকেট কাৱৈ এটা গৈছে নেকি কি হৈছিলে খলিয়া ডুপ্লিকেট কাৱৈ মই কৈছোঁ ডুপ্লিকেট কাৱৈ বুলি সি মোৰ নকল মাৰিছে হা পুৰে নাই এইকেইটা মই খাম ডুপ্লিকেট নহ'ব এই বালিংটো দে দিয়া আকৌ তুমি মোৰ হাতত বালিংটো মোৰ হাতলৈ দে মাছেই নাই ক'লে এইকেইটা যদি পেলাই দিওঁ আৰু চফা হ'ব ডোঙাটোতে আৰু এজনী আছে ইফালে পানীকণ মাৰ সেইটো কথাটো নহয় পানীটো শুকালেহে জাবৰ তলত থকা কুচিয়াটো ধৰিব পাৰিম যেতিয়াই দিবি মাথাটো কাই দিয়ক কাঠখনত কিবা মাছ এটা থাকিব পাৰে
তুমি গা কি কৰি পেলালা পানীহে সোমোৱালা ভিতৰত এইটোত কেলা গাঁতটো সোমাই থাকিলে ক'ত ভাল মাছ ধৰিবলৈ পাব গোটেই মাছবোৰ গাঁতটো সোমাই সিঁচিলে চাগে সেইটো সোমাই দিয়া প্লেনটো বনাই সেইটো হেৰুৱাই পেলালো নি গম নাই জানো সেইটো হেৰুৱাই নেপেলাবা দেই এইটো জলকীয়া বৰশী কেলা হেৰুৱাই পেলা